সুক্তি ক্ষেত্ৰত যে কেলেংকাৰী সংঘটিত হৈছে আৰু বিজেপিৰ সভাপতি ভবেশ কলিতাৰ বিৰুদ্ধে আন এক বিস্ফোৰক মন্তব্য গুৰেশ্বৰ প্ৰাক্তন বিজেপিৰ কৰ্মী নগেন টেকাৰ বিস্ফোৰক মন্তব্য জলসিঞ্চন বিভাগত নিযুক্তি দিয়াৰ প্ৰতিশ্ৰুতি দিছিল আৰু দলীয় কৰ্মীৰ পৰা সংগ্ৰহ কৰিছিল এডমিট কাৰ্ড নগেন টেকাৰ পুত্ৰক চাকৰি দিয়াৰ প্ৰতিশ্ৰুতিৰে সংগ্ৰহ কৰিছিল এডমিট এই মন্তব্য আগবঢ়াইছে এতিয়া দেখিবলৈ পোৱা গৈছে সমগ্ৰ ৰাজ্যজুৰি নিযুক্তি কেলেংকাৰীয়ে টুলপাৰ লগাই থকাৰ সময়তে আন এগৰাকী ব্যক্তিয়ে এতিয়া ভবেশ কলিতাৰ বিৰুদ্ধে এক বিস্ফোৰক মন্তব্য কৰা পৰিলক্ষিত হৈছে বিজেপিৰ সভাপতি ভবেশ কলিতাৰ বিৰুদ্ধে আন এক বিস্ফোৰণ গুৰেশ্বৰৰ প্ৰাক্তন বিজেপিৰ কৰ্মী নগেন টেকাৰ বিস্ফোৰক মন্তব্য জলসিঞ্চন বিভাগত নিযুক্তি দিয়াৰ প্ৰতিশ্ৰুতি দিছিল দলীয় কৰ্মীৰ পৰা সংগ্ৰহ কৰিছিল এডমিট কাৰ্ডো আৰু নগেন টেকাৰ পুত্ৰক চাকৰি দিয়াৰ প্ৰতিশ্ৰুতিৰে সংগ্ৰহ কৰিছিল এডমিট কাৰ্ড এই মন্তব্য আগবঢ়াইছে নগেন টেকাই 2020 চনত দিছিলোঁ জলসিঞ্চন বিভাগত ভবেশ কলিতাৰ বিৰুদ্ধে মানে যিহেতু মোৰ একেই মই দলৰ কৰ্মী আছিলোঁ বিজেপিতে মই জইন কৰিছিলোঁ তেনেকুৱা খাতিৰত মই ভবেশ কলিতা মন্ত্ৰীৰ ঘৰলৈ গৈছিলোঁ ল'ৰাটোৰ চাকৰিটোৰ কাৰণে যোৱাত তেওঁ হ'ব বুলি ক'লে লাষ্টততো চাকৰি মোৰ নহ'লে এডমিটত দিলোঁ তেওঁক তাৰপৰা হ'ব বুলি কৈছে বোলে নগেন তোৰ ল'ৰাটো চাকৰি হ'ব গতিকে টেনশ্যন ল'ব নালাগে মই আৰু সেই চাকৰি সংক্ৰান্তত সেই সময়ত মই নিউজ কৰিছিলোঁ আৰু এতিয়া আৰু সেইটো বস্তু মোৰ নিউজটো ভাইৰেল হৈ আছে যদিও ভাইৰেল হৈ আছে মই কিন্তু সেই সময়ত দিছিলোঁ মোৰ এটা দুখ প্ৰকাশ চিন্তাৰ বিষয়ে হৈছিল মনত তেওঁ কৈছিল নগেন এডমিট আনিছে অঁ তোৰ ল'ৰা দেখো ডাঙৰে হ'ল মই বোলো অঁ ভৱিষ্যত ডাঙৰ হ'ল ঠিক আছে এডমিট তই ডেকা লেখা নহয় মই বোলো হয় মই ডেকা লেখোঁ তাৰপৰা কৈছে কি ঠিক আছে তোৰ ল'ৰাটোৰ চাকৰিটো হ'ব গতিকে চিন্তা কৰিব নালাগে তই ঘৰত চুপচাপ বহি থাক গতিকে মই সেই সময়ত তেনেকৈ কৈ মোৰ মনটো বিৰাট ফূৰ্তি লাগিছিলে কাৰণ মোৰ টকা পইচাও নাই আৰু টকা মই দিবও নাই আৰু দিবও নোৱাৰোঁ সেইকাৰণে তেওঁক ৰিকুৱেষ্ট কৰিছিলোঁ আৰু যাতে মোৰ ল'ৰাটোৰ সুবিধা হয় মই সেইখিনিয়ে কথা তাৰ বাহিৰে মই বেলেগ অন্য তেওঁৰ কোনো হেৰি গুণ গোৱা নাই কাৰণ তেওঁ যিহেতু মোক চিনি নাপালা দলৰ মানুহজনকে তেতিয়া মোৰ আৰু অন্তৰে অলপ দুখ লাগিছে মই সেইখিনি কথাই প্ৰকাশ কৰিছোঁ কেলেংকাৰী মানে বেলেগ কেলেংকাৰী মই ভবা নাই মোৰ এটা অন্ধবিশ্বাস হৈছিল কি কোনকেইজন ল'ৰাই পাব লাগিছিল কোনকেইজন ল'ৰাই পালে আৰু নতুনকৈ আৰু এইবিলাক কথা মই উল্লেখ কৰিলে ভাল নহ'ব নেকি কিন্তু একচুৱেলি একদম থাৰ্ডত পাছ কৰা ল'ৰাও পাইছিল আৰু প্লাছ যাৰ ঘৰত দুটকা চাকৰি তেনেকুৱা ব্যক্তিও পাইছিলে কিন্তু আমি আচলতে দুখীয়া ঘৰৰে ব্যক্তি আৰু আমাৰ ল'ৰাটো ফাৰ্ষ্ট ডিভিজনত পাছ কৰাই ল'ৰা পাৰ্চেণ্ট আছে গতিকে সেনে হিচাপত দিব লাগিছিল মই দলৰ মানুহ হিচাপে বিৰাট ৰিকুৱেষ্ট কৰিছিলোঁ গতিকে সেইটো মোৰ দুখ লাগিছে আৰু যিখিনি মানুহ পালে চব ধনী শ্ৰেণীয়ে পালে গুৰেশ্বৰৰো পালে ধনী শ্ৰেণী য'ত নেকি সভাপতি আমাৰ ব্লক বিজেপিৰ হেৰি মহেশ বৰা তেওঁৰো ছোৱালীটো পালে আমাৰ বাপাৰ লগতে ক্লাছ ফ্ৰেণ্ড আছিলে গতিকে তেওঁ ডাঙৰো মানুহ ডাঙৰ সুবিধাবিলাক ল'লে আৰু ভৱেশ দায়ো আৰু আমি সৰু মানুহ হিচাপে তেওঁ গুৰুত্ব নিদিলে আৰু কি ক'ম আৰু মই নিজে গৈছিলোঁ চাকৰি বিচাৰি তেওঁৰ ঘৰত তেওঁ প্ৰতিশ্ৰুতি দিছিল যোৱা সময়ত এডমিট লৈছে নগেন তই ডেকালখন নহয় অঁ মই ডেকালখন তই ঠিক আছে তই টেনশ্যন নল'বি ঘৰত বহি থাক চুপচাপ তোৰ ল'ৰা চাকৰি হ'ব মই চুপচাপ বহি আছোঁ মোক তেওঁ কিন্তু কোনো পইচা পাতিও বিচৰা নাই আৰু মই দিবও নোৱাৰোঁ বিচাৰিলোঁ ব্ৰেকিং এট ইলেভেনত খবৰ ইমানেই ধন্যবাদ আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।